মানুহে এবাৰ কি বুলি ভাবে মানুহে কি বুলি ভাবিব এই কথাটো মনৰ পৰা উলিয়াই দিব জি কাম সত্য জি কাম শুদ্ধ সেই বাটেৰে আগবাঢ়িব লাগে মানুহে কি ক'ব সেই কথাটো গুৰুত্বপূৰ্ণ নহয় মানুহৰ মুখ আছে মানুহে কৈয়েই যাব কেৱল নিজৰ লক্ষ্য এগৰাকী মহিলাই যদি কিবা এটা ভাল কাম কৰিবলৈ আগবাঢ়ি যায় অধিক উপাৰ্জনৰ বাবে কিবা সৰু ব্যৱসায় হাত দিয়ে সৰু কিবা এটা ব্যৱসায় আৰম্ভ কৰে আমাৰ বহুতেই কি হয় তেওঁ হাঁহিবলৈ আৰম্ভ কৰে তেনে ক্ষেত্ৰত বহুতেই সেই কামবোৰ বাদ দিয়ে এইভাৱে বাদ দিয়ে যে মানুহে কি ক'ব কেতিয়াও সেই কথাটো গুৰুত্ব নিদিয়ে আৰু ছাত্ৰ-ছাত্ৰীসকলে নেতিবাচক বন্ধু অঁতৰাই থবা যি বন্ধুৱে তোমালোকক বল না ফুৰিয়া হয় একো নহয় বল না টাউনলৈ যা মাত নকবি একো নহয় বল না যি বন্ধুৱে এপিচ খাই একো নহয় এপিচ কিহৰ পিচ খা খা মায়ে গম নাপায় যি ধৰণৰ কথা তেনে বন্ধুৱে কয় তেনে বন্ধুক আজি দূৰৰ পৰা নমস্কাৰ দি ফোন নাম্বাৰটো ডিলিট কৰি দিয়া সেই বন্ধুৱে ভৱিষ্যত অন্ধকাৰত দিব এটা পচা আলুৱে গোটেই আলুৰ বস্তা গেলাই দিয়ে কথাটো মনত ৰাখিবা বহু ল'ৰা ছোৱালী আছে নিজে জীৱনত একো কৰিব নোৱাৰে নিজৰ জীৱনটো নিৰা কিভাৱে মইতো কৈছোঁ বাকীকেইটা কৰি লাভ নেকি সেই গোটেই বেয়া বুদ্ধিবোৰ নেতিবাচক কথাবোৰ আনক দি ফুৰে সেইকাৰণে যেতিয়া যিসকল বন্ধুৱে তোমাক পঢ়াৰ ক্ষেত্ৰত বাধা দিয়ে যিসকল বন্ধুৱে তোমাক মাত নোকোৱাকৈ ক'ৰবাত যাবলৈ মানে অনুৰোধ কৰে বা কয় যি বন্ধুৱে তোমাক অখাদ্য খাবলৈ তোমাক অনুৰোধ কৰে বা কয় সেই বন্ধুক সদায় সেইদৰে বন্ধুৰ পৰা আঁতৰি থাকিবা নিজৰ প্ৰিয় বন্ধু নিজৰ পিতৃ মাতৃ নিজৰ মাতৃ পিতৃতকৈ ভাল বন্ধু পৃথিৱীত সকলো হ'ব নোৱাৰে সকলো কথা মা দেউতাক খুলি ক'বা কেতিয়াবা প্ৰেমত পৰিলেও মাক আহি কেনে ক'বা মা অমুক ল'ৰাটো ভাল লাগিছে ভাল পথ দেখুৱা এই কথাটো মই এইবাবে কৈছোঁ মায়ে বুজাই দিব দেউতাই বুজাই দিব আমিও মাক দেউতাকে বহুত ল'ৰা ছোৱালীক আমি খোলা খুলিকৈ পাতিব নোৱাৰোঁ কিছুমান কথা নাপাতোঁ কি হয় বন্ধুৰ তাতে গৈ পাতে বন্ধুৱে এটা বিপদ দেখুৱায় এতিয়া হাই ছেকেণ্ডেৰী নাইন টেন পোৱাৰ লগে লগে স্বাভাৱিকতে প্ৰেমত পৰিবই ল'ৰা ছোৱালী মনটোত খেলি মেলিৰ সৃষ্টি হয় ৰাসায়নিক পৰিৱৰ্তন হয় মগজুত গতিকে বিশেষকৈ কিশোৰ কিশোৰীসকলৰ মানসিক পৰিৱৰ্তন হয় কাৰোবাক ভাল লাগি গ'ল লাগি যাব পাৰে তাৰ জৰিয়তে যাতে বিপথে নাযায় আমি পিতৃ মাতৃয়ে প্ৰেম ভালপোৱা এইবোৰ লাজ পাওঁ লগে লগে সকলোৱে এইটো কোৱাৰ লগে লগে নহয় কিয় সেই ল'ৰা যাতে বিপথে নাযায় বোলে মাজনী তুমি আমুকক দেখোন বৰ মেছেজ কৰি আছা কিবা প্ৰেমত পৰিছা নেকি গতিকে এইবোৰ অস্পৃশ্য শব্দ নহয় মানে মই এই কথাটো কিয় কৈছোঁ যে সেই কথাটো যেতিয়া বন্ধুবৰ্গৰ ওচৰত আলোচনা কৰিব তেতিয়া তেওঁলোকে এটা বেয়া বুদ্ধি দিব তেনে ঠাইত যাতে নপৰে সেইবাবে মই ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ তোমালোকৰ বেষ্ট ফ্ৰেণ্ড কোন অন্ততঃ কলেজ পাছ নকৰালৈ তোমালোকৰ প্ৰিয় বন্ধু কোন তোমাৰ পিতৃ মাতৃ কোন তোমালোকৰ প্ৰিয় বন্ধু পিতৃ মাতৃ এইটো সময়ত অলপ ফাইভ ছিক্স ছেভেনলৈ ঠিকে থাকে সন্তান বাবা আহা আহি যাব নাইন টেন ইলেভেন টুৱেলভ পোৱাৰ লগে লগে অকণমান কি গজে কি গজে এইফালে আছোঁ নাযাওঁ কেলৈ মাতি থাক ভাত কেইটা খাই ল নাখাওঁ এতিয়া খাবলৈ মন নাই কি বনাইছ লাহে লাহে পাখি গজে মা দেউতাই বাধা দিয়ে হয়নে কেতিয়াবা অশান্তি লাগি যায় যায় নাযায় ইমান বাধা দিয়ে বাপ ৰে বাপ ইটো নকৰিবি সিটো নকৰিবি আমি ভাবোঁ আমাক যদি এনেকুৱা নকয় জীৱনত বহুত কিবা কিবি কৰি পেলালোহেঁতেন একদম আকাশ চুই পেলালোহেঁতেন এই যে বাধাৰ কাৰণে মোৰ জীৱন শেষ তেনেকুৱা ভাৱ আহি যায় ইয়াত নকয় পেলা বুলি বিশ্বাস কৰা মা দেউতাই যদি আমাক বাধা নিদিয়ে আমাৰ জীৱনটো ধ্বংস হোৱাটো নিশ্চিত সাধু এটা এটা সৰু ল'ৰা আছিল ক্লাছ নাইনত পৰে সদায় দেউতাকো কয় দেউতা বোলে কি বোলে তুমি মোক ইটো নকৰিবা সিটো নকৰিবা আমুক নকৰিবা মোবাইল নেখেলিবা আমুক নকৰিবা তামুক নকৰিবা সদায় কৈ থাকে মই বেয়া পাইছোঁ তোমাৰ বোলে বাবা কিয় বাধাটো দিবই লাগিব যিবোৰ ভুল তোমাৰ বোলে নহয় দেউতা তুমি মোক বাধা দি থকাৰ কাৰণে মোৰ জীৱনত একো হোৱা নাই এতিয়ালৈ
দেউতা কলে জীবনে আরম্ভ হলাই গৈ বেটা কি জীবনত তুমি কো হয় বলে নাই হয় তুমি বাধা দিয়ে কারণে মোর জীবন নিরা মোক বাধা নিদিবা মোর জীবন যায় তাকে কইব দিবা মই জীবনত বহুত কিবা কিবি কৰিম মই আকাশ ছ দেউতা কলে ঠিক আছে কলে বলা আমি কাই তুরুয়া বলে যাও সিলা উরুয়া বলে যাও সিলা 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 গান এটা আছে না কিন্তু গান হেডফোনত লগাই মাথায় ফুটে গল সিলা উরুয়া বলে দেখো লৈ পড়া সিলা উরুয়া আছে সিলা উরুয়া লৈ যাও বলে সিলা উরুয়া দেখিছা জানা যায় রসিদাল বা ফুটাদাল তলৰ ফালে টানি দেখিব লাগে ব্যালেন্স অফ ৰাখিবলৈ দেখিছা নে দেখিছা নাই দেউতাকে টানি আছে পুতেকে ভাবিলে র দেউতাক শিক্ষা দিয়াৰ এই উত্তম লড়াটোই কলে দেউতা এই শিলা দেখিছানে বোলে দেখিছো মই উলিয়াই আছো মই নেদেখিম বোলে এই শিলা আৰু মোৰ জীৱন একেই বোলে কিয় ওপৰলৈ যাবলৈ বিচাৰে তুমি তলফালে টানি দিয়া আকৌ তললৈ গুচি আহিব লাগে এই বাধা দি দি টানি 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 মোৰ জীৱন শেষ কৰি দিলা তুমি এই শিলা মই জীৱন একদম একেই বাপেকে বোলে ৰ ময়ো বাপেক বাপ বাপ হতাই কলে ঠিক আছে বাধা নিদিওঁ এইবুলি কৈ চিলাৰ লগত সংলগ্ন যি ৰছী আছিল যি সূতা আছিল কেঁচিৰে কাটি দিলে চিলা আকাশলৈ আৰু ওপৰলৈ উলি গ'ল ল'ৰাই ক'লে দেউতা চোৱা কিমান ওপৰলৈ গ'ল ময়ো তেনেকৈ ওপৰলৈ যামে কেং কেং কৰাটো বাদ দিয়ে আজিৰ পৰা বাপে ক'লে ৰ ৰ ধৈৰ্য ধৰ এক মিনিট ধৈৰ্য ধৰ গণপতি অলপ পিছত চিলাটো উৰি উৰি আহি ঠুচকে মাটিত পৰিল বাপেকে ক'লে দেখিলি অৱস্থা অর্থাৎ এই যে বাধাবোৰ যে আমাক দিয়ে এই যে টানি যে আমাক থাকে এই যে আমাক যে কেং কেঙাই থাকে এইবোৰ যদি আমাক নকৰে তেনেহ'লে আমি ইমান বেয়াকৈ মাটিত ঠুপুচ খাই পৰিম জীৱনত আৰু কাহানি উঠিব নোৱাৰোঁ সেইকাৰণে খং নকৰিবা মা দেউতাই বাধা দিলে খং নকৰিবা ইতিবাচক হিচাপে ল'বা যে মা দেউতাই যদি আমাক এইখিনি কথা ভাল শুদ্ধ আমি বেয়া ফালে গ'লে যদি টানি নাহে আমাক যদি শিক্ষা নিদিয়ে তেনেহ'লে আমি জীৱনত হয়তো বহু কিবা কিবি আমাৰ জীৱনত আমি হয়তো নাপালোহেঁতেন এই কথাটো খুব বেছি গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ আৰু সেইকাৰণে এই সৰু কাহিনীটো মই তোমালোকৰ সন্মুখত এইবাবে কৈছোঁ যে এইটো বয়সত মা দেউতা আৰু অকণমান যিসকল সৰু হৈ আছা তেওঁলোকৰ বাবে ঠিকে আছে কিন্তু যিসকল অকণমান ডাঙৰ হৈছা তেওঁলোকৰ বাবে গুৰুত্বপূৰ্ণ শেষত এটা কাহিনীৰে আকৌ শেষ কৰিম আনে বেয়াকে ক'লে।